T20 World Cup of Joyre Obhijan Arambho Korile Team India. Deobare Melbourne Sirobori Pakistan Sari Wicket Porasto Kore Bharote. Romanchokor Khelkhonot Tosot Jiki Bowling or Siddhanto Loy Bharote. Arshdeep Singhe Parambhik Aghat Hani Bharotor Hoi Prothomto Wicket Dokhol Kore. Bowlingot Singhor Logote Hardik Pandiyayo 30 Ranor Binimoy Tinita Wicket Dokhol Koribole Hokkom Hoy. Fast Bowler Mohammad Sami Aru Bhubaneswar Kumare Etakoi Wicket Dokhol Kore. Pakistaner Captain Babar Azam Shunno Ranote Out Hoy. Yar Biporite Sun Masood Aru Iftikhar Ahmede Ordho Khotok Arjon Kori 20 Overot 8 Wicketor Binimoyot 169 Ran Sangrah Koribole Hokkom Hoy. Yar Biporite Bharotor Hoi Innings Mukoli Koribole Ahiye Matro 4 Ranot Nasim Sahor Hatot Bolt Hoy KL Rahul. Your passot, Harris Rofer Sikar Hoy Captain Rohit Sharma. And a community of Harotia Dolot, Tran Quarter Robot Theodie, Prakton Utina Birat Kohli, a all rounder, Hardik Pandya. Hatonista Bolot, Solis Ran Hongrakuri, Pavilion Uhote, Pandya, Rupandir Bidayo Passot, Okole Eta Murat Jutta Piotorake, Birate. Sota Sari, Arusarita Soere, Harotor Zoin is Sitokuritule, Kohli. Then a community on team of Harot Mohammed Nawazor Dolot, Stamping Hoy Dinesh Kartik. আৰু খেলৰ উত্তেজনাই আৰু চৰম সীমা স্পৰ্শ কৰে কাৰ্টিকৰ উইকেট পতনৰ লগে লগে অন্তিম অভাৰৰ অন্তিম বলত নৱাজে দিয়া এটা ৱাইড বলে টাইলৈ পৰিণত কৰে হাই ভল্টেজ খেলখনক ইয়াৰ পাছত অভাৰৰ অন্তিমটো বলত স্কোৰবৰ্ডত আৰ ৰসিনে বিজয় সূচক ৰানটো যোগ দিয়ে 53টা বলত 82 ৰান সংগ্ৰহ কৰা বিৰাট কোহলিক স্বাভাৱিকতে কালিৰ দিনটোত ঘোষণা কৰা হয় মেন অফ দা মেচ মেলবৰ্ণ ক্ৰিকেট ষ্টেডিয়ামত দেওবাৰে বিৰাটৰ বিক্ৰমত পৰজুদস্ত পাকিস্তান টি20 বিশ্বযুদ্ধৰ সমুখ সমৰত এছিয়াৰ দুই ক্ৰিকেট মহাশক্তি নিশ্চয়তাৰ যেন ঠিকনাই নাই প্ৰাৰ্থনা আৰু দুৱা কান তালমৰা শব্দ হাৰ্ট এটেক হোৱাৰ পৰিবেশ মহম্মদ নৱাজৰ দৰে ঘাতকৰ হাতত বল ক্ৰিজত ক্ৰিকেট বিশ্ব শাসন কৰা বিৰাট কোহলি যিকোনো মুহূৰ্ততে যিকোনো দলৰ বিৰুদ্ধে মহানিনাদ সৃষ্টি কৰিব পৰা হাৰ্দিক পাণ্ডিয়া আছিল ফৰ্মত ভাৰত প্ৰেমীৰ হৃদয় সুৰমাৰ কৰি নৱাজে হাৰ্দিকক দেখুৱাই দিলে পেভিলিয়নলৈ উভতি যোৱাৰ পথ এবাৰ দিনেশ আন্তমুৰত চলি থাকিল বিৰাটৰ বিক্ৰম অন্তিম অভাৰৰ চতুৰ্থ বল ডিপ স্কোৱেৰ লেগৰ বিৰাটৰ অভাৰ বাউণ্ডৰী কিন্তু এই বলটো আছিল ক্ৰিজৰ ক্ষমা কৰিব এই বলটো আহিছিল ক্ৰিজৰ বহু ওপৰৰে আৰু কোহলিৰ ককালৰ ওপৰৰে আহিছিল বলটো লগে লগে নো বল আপিল কৰিলে বিৰাট কোহলিয়ে আম্পায়াৰক দিলে নো বলৰ ইংগিত আপত্তি জনালে পাকিস্তানে আম্পায়াৰক ঘেৰি ধৰিলে বাবৰ আজম ৰিজওয়ান দিয়ে হে সময়তে সৃষ্টি হল এক উত্তেজনাময় পৰিস্থিতি আম্পায়ার অতল ইয়ার পাছর কাহিনী আর আপনা কব না লাগে এই নো বল তো গ্লোয়ে এটা পাকিস্তানি সমর্থকর সোশ্যাল মিডিয়াত নো বল হ্যাশট্যাগ মুখ খুলিলে পাকিস্তানের দিগবস ক্রিকেটার সকলে আক্রামর পড়া ইউনিসলৈ আফ্রিদির পড়া আক্তারলৈ সকলে কলে কোহলির কোনো ভুল নাই ব্যাটসম্যানে নো বল আপিল করিব কিন্তু ভুল তো করেছে আম্পায়ারে লব লাগিছিল তৃতীয় রেফারির সহায় কিন্তু সেয়া নললে আম্পায়ারে আর সেইভাবে জিকি জিকিও হারি গল পাকিস্তান জানহক ভাৰতৰ লগত হৰা মানে পাকিস্তানী খেলুৱৈৰ বিপদ নিশ্চিতভাৱে মেলবৰ্ণৰ খলনায়ক মহম্মদ নৱাজ যদি ন বল কন্ট্ৰোভাৰ্সি নহলেহেতেন তেন্তে কি ঠিক নৱাজৰ ঘৰ বাৰীত পাকিস্তান সমৰ্থকে উৎপাত যে নচলালে হয় যিয়ে নহওক এই অসৌভ পৰিস্থিতিৰ পৰা আম্পায়াৰক ৰক্ষা কৰিলে মহম্মদ নৱাজে আৰু কালিৰ দিনটোৰ খেলৰ দৃশ্যাংশ এইবোৰত আমি দেখুৱাইছো এনেদৰে কালিৰ দিনটোত ভাৰত পাকিস্তান সমান্তৰালভাৱে ক্ৰিকেট বিশ্বই এক শ্বাসৰুদ্ধকৰ হাই ভল্টেজ খেলৰ উপহার হিসাবে পাইছিল কালির সুপার সানডে যে মেলবর্ণর সুপার সানডে হয়ে পড়েছিল আটাইতকৈ শ্বাসরুদ্ধকর ক্রিকেট ইতিহাসের সুপার সানডে 23 অক্টোবর এই তারিখটো সদায়ভাবে ক্রিকেট বিশ্বয় চিরদিনের মনত রাখবলিয়া এটা দিন কেন কালির দিনটতে শ্বাসরুদ্ধকর পরিস্থিতিত সমুখ সমরত 22 গজর রণত আছিল ভারত আর চিরবৈরী পাকিস্তান ভারতে যেনেকৈ চিরবৈরী হিসাবে জ্ঞান করে পাকিস্তানক সমান্তৰালভাৱে পাকিস্তানৰ সন্মুখতো চিৰবৈৰীয়ে চিৰশত্ৰু ভাৰত আৰু এই দুই মহাশক্তিধৰৰ খেল মানে হৈছে ক্ৰিকেট বিশ্বত ক্ৰিকেটৰ জোৰ কিন্তু এই জোৰকো কালিৰ দিনটোত ভাৰতৰ পক্ষলৈ আনিবলৈ সক্ষম হল ভাৰতৰ কেবাগৰাকী তাৰকা ক্ৰিকেটাৰ প্ৰথমতে আমি নাম ল'ব লাগিব বিৰাট কোহলিৰ বিৰাট কোহলিৰ বেটিং বিক্ৰমে কালিৰ দিনটোত সঞ্জীৱনী প্ৰদান কৰিছিল ভাৰতীয় দলটো হাৰ্দিক পাণ্ডিয়াৰ যি ৰান সেই ৰানেও কালিৰ দিনটোত ভাৰতৰ বাবে দিছিল আন এক সঞ্জীৱনী সুধা সমান্তৰালভাৱে মহম্মদ স্বামী সমান্তৰালভাৱে আৰু কেইবাগৰাকীও বলাৰৰ অৰ্শদীপৰ বলতো কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল পাকিস্তানে বেটিং বিক্ৰম হেৰুৱাই পেলাইছিল
হার্দিক পান্ডিয়াই 30 রানৰ বিনিময়ত 3টা উইকেট দখল কৰিবলৈ সক্ষম হৈছিল অর্ষদীপ সিংহে পাকিস্তানক প্ৰাৰম্ভিক আঘাত হানি ভাৰতৰ হৈ প্ৰথমটো উইকেট কালিৰ দিনটোত দখল কৰিছিল পাকিস্তানৰ কেপ্টেইন বাবৰ আজম কালিৰ এই স্বাখৰুদ্ধকৰ খেলখনত শূন্য ৰানতে আউট হ'বলগীয়া হৈছিল হাৰিস ৰফৰ শিকাৰ হৈছিল কেপ্টেইন ৰোহিত শৰ্মা মাত্ৰ 4 ৰানতে নাসিম সাহৰ হাতত বল হৈছিল কে এল রাহুলু ডিকেও কালিৰ দিনটোত পৰাস্ত হ'বলগীয়া হৈছিল ঘূৰি যাবলগীয়া হৈছিল পেভিলিয়নলৈ কিন্তু তেতিয়াও যে নিজৰ জি স্থিতি সেই স্থিতি ধৰি ৰাখিছিল বিৰাট কোহলিয়ে ভাৰতীয় দলটোৰ প্ৰাক্তন ক্ৰিকেটাৰ গৰাকীয়ে কালিৰ দিনটোত যি সঞ্জীৱনী মন্ত্ৰ ভাৰতীয় দলটোৰ বাবে প্ৰেৰণ কৰিলে সেই মন্ত্ৰৰ বাবে ক্ৰিকেটৰ ইতিহাসত ক্ৰিকেটৰ বিশ্বত সদায় আৰু চিৰদিনৰ বাবে চিৰস্মৰণীয় হৈ থাকি যাব এইগৰাকী বিৰাট কোহলিৰ নাম বিৰাট কোহলিৰ পত্নী অনুষ্কা শৰ্মাইও কালিৰ দিনটোত টুইট কৰিছিল যে বিৰাটৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ইনিংছ আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ খেলখনেই কালিৰ দিনটোত ছুপাৰ ছানডেত উপহাৰ দিছিল ভাৰতবাসী আৰু ক্ৰিকেট বিশ্বৰ বাবে সমান্তৰালভাৱে কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল বিৰাট কোহলিৰ সমান্তৰালভাৱে হাৰ্দিক পাণ্ডিয়া মহম্মদ স্বামী অৰ্ষদীপ সিং ভুৱনেশ্বৰ কুমাৰ আৰু এই সকলোৱে যেন কালিৰ দিনটোত ভাৰতৰ হৈ অশেষ কষ্ট কৰিছিল আৰু এই অহোপুৰুষাৰ্থৰ বাবেই কালিৰ দিনটোত সফলতাৰ মুখ দেখিছিল মেন ইন ব্লুৱে 22 গজৰ ৰণত অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত চিৰবৈৰী পাকিস্তানক পৰাস্ত কৰিবলৈ সক্ষম হৈছিল ভাৰতৰ নীলা বাহিনী New electronics on your mind? Want to buy a lot of tech, but tight on the budget? Festival of Electronics is a great opportunity to get the latest technology and widest range. Best deals and great offers. Reliance Digital Festival of Electronics. Now live.